গামিনী আছে আৰু এফালে এজনী হৈছে স্মিতা হাইকো আৰু এজনী দীপ্তি এজনী দীপ্তি দেখিছে নিশ্চয় আপোনালোকে এজনী দীপ্তি এজনী হৈছে স্মিতা আৰু এফালে আমাৰ ৰঙা কলা চোলা পিনি আছে কাকু বাইদেউ এয়া কাকু বাইদেউ কচু বনাব মাছ কেইটামান দি দিব কচু আৰু এজনী কৃষ্ণাংগী আৰু এজনী হৈছে খুদ্দীপনা আৰু সেইজনী হৈছে দীঘল দেখিছেনে ওখ কৈছে সেইজনী হৈছে ডিম্পী হাঁহি নাম এজনী তাৰপিছতে আৰু গৈ আছোঁ এতিয়া আমি গৰু দেখিছা সৈ এইটো দূৰত এইজনী চুকন্যা তাইক আমি চুকু বুলি মাতোঁ তাৰপিছতে ৰ'ব গৈ আছোঁ সেইজনী ক'লাকৈ গৰু এজনী বগী গৰু এজনী সেইজনী দূৰত দেখিছেনে মুনমি অঁ মুনমি কোৱা এয়া তেখেত মানে এতিয়া আমি কি কথা বুলি কয় এখন কি কথা সেইজনী হৈছে মধুস্মিতা সজনী পূজাশ্ৰী ৰূপহী পথাৰ আমি এতিয়া উপস্থিত হৈছোঁহি খন্তে সময়ৰ পিছতে আমি ঢেকীয়া আপোনালোকক দেখুৱাম তেওঁলোকে ঢেকীয়া বুটলত ব্যস্ত হৈছে এজনী মুনমি এজনী হৈছে কি মধুস্মিতা ঋষিকা ঋষিকা এজনী মুনমি মুনমি এফালে কোৱা আকৌ এবাৰ চাই দিয়া আকৌ ঢেকীয়া ওপৰত গ'লে আৰু এতিয়া গৈ আছোঁ আপোনালোকৰ সেই ৰেড কালাৰ পিন্ধা বাইদেউ বন্তি বাইদেউ ঋতুপৰ্ণা বা ঋতুপৰ্ণা কাকতি এনে কাৰ্তি বুলি মাতোঁ আমি আৰু সেইজনী দেখিবলৈ পাইছোঁ আপোনালোকৰ সন্মুখত সেয়া এইজনী এজনী ঋতুপৰ্ণা কাকতি এজনী হৈছে বন্তি বাইদেউ চাইকেলত ঘূৰি ফুৰে এজনী দেৱজনী আৰু এজনী উঠি যাবা সেইকাৰণে নালাগে উঠিব আৰু এজনী পল্লৱী এয়া আমাৰ চিনি পাইছে মোৰ নাম পল্লৱী